সদায় চৰাইবিলাক খালি মোৰ চকুতে খালি ধৰাত পৰে, খালি খালি মোৰে সন্মুখত খালি দেখা পাওঁ। খালি চৰাইবিলাকে যেতিয়া মুচিবাটত পৰিব তেতিয়া মোৰহে চকুত পৰে। আগতে চাওকচোন সি যাব পৰা নাই, এনেকৈ ফচি আছে। ইয়াক এৰি দিলোঁ, এৰি দিয়াৰ পিছত আকৌ ওপৰতে আহিলে। এইবাৰ আহি আকৌ দুৱাৰত বহিলে, মোৰে চকুৰ আগতে এইবিলাক দেখা পোৱা যায়নে? সিহঁতে যেতিয়া মুচিবাটত পৰিব তেতিয়া মইহে সিহঁতক মানে হেৰি কৰিব লাগে। খালি মইহে খালি মোৰ পালাতে খালি পৰে। খালি এৰি দিলোঁ, এৰি দিয়াৰ পাছত আকৌ ইয়াতে আহিলে। আগত এটা আছিলে, এইটো কপৌ চৰাই আছিলে, এইটো বা কি চৰাই, ক'লা আৰু বগা আছে। এইবাৰ আহি অকল এইবাৰ খিৰিকীত আহিলে, তথাপিতো নাযায়।